আছো আপোনালোকক গুৱাহাটীয়ান জনৰ আন এটি নতুন ব্লগ হলে আজিৰ ভিডিওটো অলপ বেলেগ কৰিব বিচাৰিছো মানে বেলেগতকৈ বেলেগ নহয় মোৰ আগৰ যিবোৰ ভিডিঅ' আছিল সেইবোৰতকৈ অলপ বেলেগ মোৰ লগত ভূখণ্ডাও আছে আজি আজি ভিডিঅ'টো একচুৱেলি এনেকুৱা টাইপৰ ভিডিঅ' আমি জেনেৰেলি বহুত কম দেখোঁ ইউটিউবত যে আপোনাৰ ধৰি লওক ফ্ৰুটি কেনেকৈ বনায় কোকো কোলা কেনেকৈ বনায় চিয়াৰ কেনেকৈ বনায় বা আপোনাৰ আৰু বহুত ধৰণৰ বস্তু আছে তোমাৰ ধৰি লওক কলগেট কেনেকৈ বনায় আমি জানিব চেষ্টা কৰোঁ সদায় সেই দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰোঁ কিন্তু কেনেকৈ বনায় সেইটো নাজানো মই ভাবিলোঁ যে এনেকুৱা টাইপৰ আমি ফেক্টৰীত গৈ দেখাব পাৰি নেকি সেইকাৰণে মই কণ্টেক্ট কৰিলোঁ আজি প্ৰথম আহিলোঁ আপোনাৰ মাৰ্কো মিৰাকল কোম্পানী চিয়াৰ আৰু আপোনাৰ প্লাষ্টিকৰ বহুত ভাল ভাল বস্তু বনায় তেওঁলোকৰ কোম্পানীত আমি আজি গোটেইখিনি দেখাব চেষ্টা কৰিলোঁ আপোনালোকে কেনেকুৱা পাৰি জনাব ইয়াৰ পিছতো বেলেগ বেলেগ কোম্পানী আহি থাকিব আপোনালোকৰ পৰা সঁহাৰি পাম বুলি আশা কৰিলোঁ গতিকে পুনৰপ্ৰথমে মই ভূখণ্ডাক ধন্যবাদ জনাইছোঁ কাৰণ একচুৱেলি তেওঁ গোটেই কনচেপ্টটো তেওঁৰ হয় গোটেই প্ৰচেষ্টাটো তেওঁৰ হয় আৰু প্ৰচেষ্টাটোৰ মানে মোকো অংশীদাৰ হিচাপে তেওঁক মানে মোক এটা চান্স দিছে অপৰচুনিটি দিছে নাই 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 সেইটো নহয় একচুৱেলি মই জনে মোৰ ওচৰতে থাকে ন জনৰ লগত কথা বতৰা হৈ থাকে চ' আজি চাডেনলি প্লেনিংটো হ'ল অকস্মাতে আহি গ'লোঁ সেইকাৰণে আজিৰ ভিডিঅ'টোত আপোনালোকে ৰাতিপুৱা শুই উঠি পেলাই মগটোৰ পৰা আপোনালোকে বহা চেয়াৰ টেবুল মানে গোটেইখিনি আপোনালোকে এই ভিডিঅ'টোত দেখা পাব যে সেইবোৰ কেনেকৈ তৈয়াৰ কৰা হয় গতিকে এতিয়া আমি ফেক্টৰীৰ ভিতৰত যাম আৰু গৈ পেলাই আপোনালোকক দেখুৱাম যে বস্তুবোৰ একচুৱেলি কেনেকৈ বনোৱা হয় মাস্কো পিন্ধি আছো টেম্পাৰেচাৰো ঠিক আছে চেনিটাইজো কৰিছো চ' লেটছ গো ৰ মেটেৰিয়েলৰ গোডাউনলৈ ইয়াৰ ৰ মেটেৰিয়েলবোৰ ভিতৰলৈকে গৈ আছে দেখা পাইছে আৰু যিমান ৰ মেটেৰিয়েল আহে মানে আপোনাৰ এই প্ৰডাক্টবোৰক মানে ফাইনেল প্ৰডাক্ট কৰি তোলাৰ কাৰণে এই ৰ মেটেৰিয়েলবোৰ প্ৰথমত আহি পেলাই ইয়াতে ষ্ট'ৰ কৰা হয় এইবিলাক দেখিছে এইটো ষ্ট'ৰৰুম বুলি ক'ব পাৰে গোডাউন বুলি ক'ব পাৰে ৰ মেটেৰিয়েলৰ সোমাই সোমাই গৈ আছে ইয়াৰ দেখিছে ৰ মেটেৰিয়েলবোৰ লৈ পেলাই ভিতৰলৈ গৈ আছে আৰু ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে আপোনালোকক কৈ থৈ দিওঁ যে আজিৰ এই ভিডিঅ'টো অল লপো স্কিপ নকৰিব তেতিয়াহে গম পাব যে কেনেকুৱা সাংঘাতিক মামলাহে মজা বস্তু এটা আপোনালোকক দেখুৱাই আছোঁ ৰ'ব আপোনালোকে যে বৰ্তমান চকীত বহি ভিডিঅ'টো চাই আছে চকীখন এই সেউজীয়া প্লাষ্টিকবিলাক দিয়ে বনোৱা হয় মানে ৰিচাইকেল কৰা প্লাষ্টিক যাক কোৱা হয় গ্ৰেনিউল বুলি ৰিচাইকেল গ্ৰেনিউলবোৰক বাদ দিওঁ আৰু দুটা কোৱালিটিৰ গ্ৰেনিউল থাকে এটা আপোনালোকে যিটো দেখি আছে ছেমি প্ৰিমিয়াম কোৱালিটিৰ গ্ৰেনিউল আৰু এইটো গ্ৰেনিউলেদি বনোৱা সামগ্ৰীবোৰ ৰিচাইকেল কৰা গ্ৰেনিউলতকৈ দামবোৰ অলপ বেছি হয় আৰু তাৰপিছতে আহে সবচে দামী আৰু প্ৰিমিয়াম কোৱালিটিৰ গ্ৰেনিউল আৰু এইবোৰ গ্ৰেনিউলেদিয়ে বনোৱা হয় সবচে প্ৰিমিয়াম কোৱালিটিৰ সামগ্ৰীবোৰ লোৱা লোৱা চুই চোৱা কিন্তু বহুত দামী হয় দেই পকেটে দেই নাই আমি ব্যৱহাৰ কৰা প্লাষ্টিকৰ সামগ্ৰীবোৰত যিবোৰ কালাৰ থাকে সেই কালাৰবোৰেই হ'ল এইবোৰ আপোনালোকে ড্ৰামত দেখিছে আৰু এই কালাৰবোৰ যিবোৰ গ্ৰেনিউল থাকে আপোনালোকে ড্ৰামটোত দেখা পাইছে গ্ৰেনিউলবোৰৰ লগত মিক্স কৰা হয় আৰু তাৰপিছত হাণ্ডি বিৰিয়ানীৰ নিচিনা একেটা যিকেইটা আপোনালোকে হাণ্ডি দেখা পাইছে এই হাণ্ডিকেইটাত বস্তুখিনি ভৰাই দিয়া হয় ভৰাই দি পেলাই ৰ'ব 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 অ' দাদা জল্দি কৰক জল্দি লগাওক স্ক্ৰু অঁ স্ক্ৰুটো লগোৱা হ'ল তাৰপিছত মজাকৈ একেটা দেখিছে আপোনালোকে এনেকৈ ঘূৰাই থকা হয় ঘিলা ঘূৰা দি ঘূৰ মোৰে নাচনি উঠি গৈ আছোঁ মেচিনৰ ওপৰলৈ আৰু চকী টেবুল জগ মগ বনাবলৈ আৰু আপোনালোকক দেখুৱাবলৈ গতিকে ভিডিঅ'টো একদম শেষ হ'লে চাই থাকক যিটো চুঙা টাইপ বস্তু দেখিছে এই বস্তুতে কালাৰ মিক্স কৰা সেই ৰ মেটেৰিয়েলখিনি ঢালি দিয়া হয় ইয়াৰ কাম হ'ল চিৰিঞ্জৰ নিচিনা যিদৰে চিৰিঞ্জটো টানি দিয়াৰ লগে লগে ভিতৰত মেডিচিনবোৰ সোমাই যায় তেনেদৰে এই মালটো যিমানে বাহিৰলৈ ওলাব সিমানে ইয়াৰ ভিতৰলৈ সৌ ওপৰত ড্ৰামটোৰ পৰা ৰ মেটেৰিয়েলবোৰ সোমাই যাব তাৰপিছতে এই তলত থকা হিটাৰবোৰে সেই ৰ মেটেৰিয়েলবোৰক মানে প্লাষ্টিকবোৰক গলাই পেলাব আৰু সেই গলাই পেলোৱা প্লাষ্টিকবোৰ মেচিনটোৱে এনেদৰে ঠেলি পেলাই এনেকুৱা কিছুমান মোল্ডত সোমাই দিব আৰু তাৰপিছতে ওলাই আহিব এটা বঢ়িয়া ঘৰত ব্যৱহাৰ কৰিব পৰা বাল্টি বাল্টিঙৰ এই ওখ ওখ পাহাৰবোৰৰ মাজেৰে এতিয়া আগুৱাই গৈ আছো চকী জন্ম দিয়া সেই মেচিনটো চাবলে গতিকে বলক নেক্সট আপোনালোকক দেখুৱাই আছো চকী কেনেকে জন্ম হৈ ওলায় ঘৰত যিবোৰ চেয়াৰত বহি পেলাই আৰাম কৰোঁ সেই চেয়াৰবিলাক আপোনালোকে চাওক মেচিনটোৰ পৰা ওলাই মোৰ ডেক্সৰে যিমানো চেয়াৰ দেখিছে এই চেয়াৰবিলাক গোটেইবিলাক আপোনাৰ এই মেচিনটোৰ পৰা ওলাইছে আৰু মেচিনটোৰ পৰা কেনেকৈ ওলাই মই এতিয়া আপোনালোকক দেখুৱাবলৈ গৈ আছো চুইচ অন
আৰু ইয়াছক মেচিন ষ্টাৰ্ট হৈ গ'ল। অলপ তলফালে হালি দিয়ক, হালক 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 হালক, অলপ বহি দিয়ক, বহক বহক বহক। অঁ ৰ'ব, এতিয়া অলপ ধৈৰ্য ধৰক। ওলাই আছে তলফালে দি এখন ব্ৰেণ্ড নিউ চকী। অ' পলাক দা কি কৰে? অ' টেবুল জন্ম হোৱা চাই আছে, বঢ়িয়া। বলক বলক আপোনালোককো দেখুৱাই দিওঁ বলক। ভিডিঅ'টো হয়তো আপোনালোকে অলপ অডিঅ' কোৱালিটিটো ল' পাইছে, গতিকে ক্ষমা কৰিব, উপায় নাই, কাৰণ দেখা পাইছে এনেকুৱা এটা ফেক্টৰীত আহিছোঁ, গতিকে ইয়াতেতো আপোনালোকৰ এইটো অভিয়াছ কথা যে চাউণ্ডটো তেনেকৈ শুনা নাপাবই। অলপ ক্ষমা কৰিব আৰু আগলৈকে চাই দেখক, আৰু ইণ্টাৰেষ্টিং বস্তু দেখুৱাম যিবোৰ আপোনালোকে ঘৰত বহি বহি দেখা পাব। ইমান গৰমত আপোনালোকৰ বাবে ভিডিঅ' এটা এটা লাইক কৰি দিব দেই। হোৱা পিছফালে পলাকদাৰ ছাবস্ক্ৰাইবাৰৰ লগত মেল চাওক। পলাকদা দিয়ক দিয়ক, মাৰক আপোনাৰে দিন। আৰু ইয়াৰ ভিতৰত ইমানেই বেছি গৰম, একদম অৱস্থা বেয়া হৈ গৈছে। আৰু যিও নহওক, গৰমৰ মাজতে আমাৰ লগত আছে সোণালী জৈন, সোণালী জৈন জি, গতিকে তেওঁ ইয়াতে একচুৱেলি ছ'চিয়েল মিডিয়া মাৰ্কেটিং যিটো মানে হেৰি থাকে, পাৰ্টটো থাকে, তেওঁ সেইটো চাই सोशल मीडिया मार्केटिंग अभी रिसेंट में बहुत ज़्यादा फेमस हो चुका है कि सब लोग जो है यंग जनरेशन से लेके जितने बड़े लोग हैं सब लोग इंडस्ट्री हैं सोशल मीडिया के अंदर। हम लोग यहाँ पे सबसे ज़्यादा तो क्वालिटी पे ध्यान देते हैं, तो वो क्वालिटी के बारे में लोगों को पता चले इसलिए हम लोगों ने सोशल मीडिया प्लेटफॉर्म को भी एनकरेज करने की कोशिश की है कि हम लोग इसमें आगे बढ़ पाएँ। तो इंस्टाग्राम, फेसबुक, लिंक्डइन, ट्विटर, आपको सब जगह मार्केट में रहकर ब्रांड मिल जाएगा। वहाँ पर हम लोग आर्टिकल्स भी लिखते हैं, कंटेंट पोस्टिंग भी करते हैं। अभी आप लोग यहाँ पर आए हैं, हम लोगों को बहुत अच्छा लग रहा है कि आप लोगों ने ये पूरा सेक्शन कवर किया है, तो लाइक ये सारा चीज़ का हैंडल करना। हम लोगों को भी मतलब बहुत अच्छा लगा, आपने मतलब इतने अच्छे से कोऑपरेट किया। থেংক ইউ। মানে যিবোৰ আপোনালোকে এডবোৰ দেখে ফেচবুকত হওক বা টুইটাৰতে হওক, মানে যোনটো নহওক ছ'চিয়েল মিডিয়াত যিবোৰ এড দেখে সেই পাৰ্টটোৱে একচুৱেলি তেওঁ চাই, গতিকে থেংক ইউ ছ' মাছ। আপোনালোকে যেতিয়া ফেক্টৰীবোৰ দেখা পায়, ফেক্টৰীবিলাকৰ ওপৰত সদায় দেখা পায় যে এখন ঘূৰি থাকে, আপোনালোকে ঘৰত যেনেকৈ এক্সজষ্ট ফেনৰ ব্যৱহাৰ কৰে সেইটো একচুৱেলি এটা এক্সজষ্ট ফেন টাইপে হয়, মানে ভিতৰৰ যোনটো গৰম হাৱা থাকে সেইটো বাহিৰলৈ উলিয়াই দিয়ে। আপোনালোকক যে প্ৰথমতে কৈছিলোঁ যে ৰিচাইকেল কৰি কিছুমান গ্ৰেনিউল উলিয়া হয়, গতিকে ফেক্টৰীৰ ভিতৰতে প্লাষ্টিকবোৰ কেনেকৈ ৰিচাইকেল কৰি পেলাই গ্ৰেনিউল উলিয়া হয় সেইটো আপোনালোকক মই বৰ্তমান দেখুৱাবলৈ লৈ গৈ আছোঁ। এতিয়া মেচিন এটাৰ ওচৰলৈকে আহিছোঁ, এইটো মেচিন চাওক, ইয়াতে আপোনাৰ ৰিচাইকেল হয় যিবোৰ আপোনাৰ ৰিচাইকেলেবল বা ৰিইউজেবল প্লাষ্টিক হয় সেইবোৰ আপোনাৰ এই মেচিনটোত ৰিচাইকেল হয়। সেইবোৰ দেখা পাইছে চেয়াৰ টেয়াৰ থৈ দিয়া আছে ইয়াতে, এই চেয়াৰবোৰ আপোনাৰ মেচিনটোৰ সেই ওপৰফালে দি দিয়ে, সেই মুখত সোমাই দিয়ে আৰু তলফালে এয়া দি গ্ৰেনিউল কিছুমান ওলায় যাৰ পৰা আকৌ নতুনকৈ আপোনাৰ প্ৰডাক্ট মানে বনাই উলিয়াব পাৰে, ৰিচাইকেলেবল ৰিইউজেবল প্লাষ্টিক। আৰু এইবোৰ দেখিছে ফেক্টৰীৰ কিছুমান ৰিজেক্টেড মাল যিবোৰ একদম কৰি এখন পাহাৰৰ নিচিনাকৈ ৰাখি থৈ দিয়া হৈছে, আৰু এই মালবোৰে পিছলৈকে গৈ পেলাই আপোনাৰ ৰিচাইকেল কৰি পেলাই নতুন নতুন প্ৰডাক্ট বনোৱা হয়। ইয়াত বনাই আছে পানী খোৱা জগ আৰু মগ। আৰু ভিডিঅ'টো শেষ কৰাৰ আগত ময়ো ভাবিছোঁ যে এটা জগ আৰু মগ ঘৰত পানী খোৱাকৈ লৈয়ে যাওঁ নেকি নিজে বনাই পেলাই, গতিকে ৰ'ব এটা বনাই লওঁ। ইয়ে, ওলাই দিলোঁ গৰম গৰম মগ। আৰু ইয়াত আহি পেলাই এটা বস্তু খুব ভাল লাগিছে যে ইয়াতে আমি গাইড হিচাপত আমাৰ অসমীয়া দাদা এজন লগ পাইছোঁ, গতিকে দাদা প্ৰথমতে আপোনাৰ নামটো জনাব। নমস্কাৰ, মোৰ নাম বিপুল দাস। হয় হয়, বাকী আপুনি ইয়াতে যোনটো মাৰ্কো মিৰাকল কোম্পানী আছে আপোনালোকে, আপুনি তাতে কি হিচাপত কাম কৰি আছে? অপাৰেটৰ হিচাপত কাম কৰোঁ। অপাৰেটৰ হিচাপত মানে আপোনালোকৰ চাবি ইয়াতে মানে অলৰেডি গম পালোঁ যে আপোনালোকৰ তিনিটা প্ৰডাক্ট থাকে, তিনিটা প্ৰডাক্ট মাৰ্কো মিৰাকল আৰু নেশ্যনেল বুলি, মানে ডিফাৰেঞ্চটো কি হয় তিনিটা প্ৰডাক্টৰ? মানে ডিফাৰেঞ্চটো মাৰ্কোটো ফাৰ্ষ্ট কোৱালিটি আৰু মিৰাকলটো ছেকেণ্ড কোৱালিটি, আৰু এটা নেশ্যনেলটো থাৰ্ড কোৱালিটি হয়। মানে দাদাই অলৰেডি জনালে যিটো আপোনাৰ মানে প্ৰিমিয়াম কোৱালিটিটো থাকে সেইটো হ'ল মাৰ্কো, তাৰপিছত আপোনাৰ মানে ছেকেণ্ড প্ৰিমিয়াম বুলি ক'ব পাৰে সেইটো হ'ল মিৰাকলটো, আৰু নেশ্যনেল বুলি সেইটো মানে ৰিচাইকেল কৰি পেলাই প্লাষ্টিকবোৰ ৰিচাইকেল কৰি সেইবোৰ তাৰ পৰা বনোৱা হয়। দাদা আৰু এটা বস্তু জনাই দিব, মানে ধৰক যিবোৰ গ্ৰেনিউল থাকে সেই টুকুৰাবিলাকৰ পৰা ফাইনেল প্ৰডাক্টটো ওলোৱা হয়, গতিকে মানে প্ৰচিডিঅ'ৰটো কেনেকুৱা, প্ৰচেছটো কেনেকুৱা হয়? প্ৰথমতে মানে দানাটো যিটো দানা আছে সেইটো মিক্সিং কৰিব লাগিব, মানে কালাৰ দি কিনে বনাব, তাৰপিছত আকৌ মেচিনত আহিব, মেচিনত সোপাৰত ঢালিব লাগিব, তাৰপিছত তাতে মালটো গলাই দিয়া হ'ব, গলাই দিয়াৰ পিছত মানে খাচা থাকে, খাচাত বনাই কিনে মানে যিটো প্ৰডাক্ট লাগে আপোনাক সেইটো খাচা লগাই দিব মেচিনত, তাৰপিছত সেইটো প্ৰডাক্ট ওলাব আৰু। মানে যিটো প্ৰডাক্ট থাকে ধৰক মানে এতিয়া ধৰক চেয়াৰ এখন, মানে এনেকুৱা খাচা, এনেকুৱা চেয়াৰৰ নিচিনা এটা মানে ফুল মানে হেৰি এটা বনোৱা থাকে,
তাৰছ ধৰ ডাইনিং টেবুলখন লাগিল মানে তেনকা গুটে ফৰমেটটো মানে বনুৱা থাকে তাতে জাস্ট মানে প্ৰডাক্টটো গৈ পেলাই ওলাই আহে আৰু ঠিক আছে ধন্যবাদ খুব ভাল লাগিল আৰু দাদা থ্যাংক ইউ আপুনি ইমানখিনি বস্তু ভালকৈ জনাই দিলে আমাক ধন্যবাদ রাইজক যদি কিনা নজনাব কথা কিনা জানাব পড়ো সেটা আমার ভাল লাগবে আর আপনার আশীর্বাদ লাগব আপনার আশীর্বাদ অবিহনে আমি একো করব নোৱাৰো সো আপনার আশীর্বাদ জানাব আর ভবিষ্যতে দিব চেষ্টা করি এনেকা ভিডিও আমি গোটেবিলাকে মিলি গতি এইটাই আসলে আজি একদম একটা নতুন কনসেপ্ট নতুন মানে আপনার আইডিয়া গতি জানাব ভিডিওটি চাই কেনকা বলে থ্যাংক ইউ সো মাছ ফর ওয়াচিং দিস ভিডিও ধন্যবাদ আকো একটা নতুন ভিডিওত আপনার আরো এবার লগ পাম জয় অসম বর্তমান হাকুদি পার হয়ে আছো দেখা পাইছে হাকু পিছফেলে সেই নালা গতি পলাকা নকরিব সালে আপনি ভালে ভালে আহ